Bisa mundurot. Februari teh, sari last toka disil. Sari last toka jatia disil, jatia, akan komiti hasil, nirman komiti akan hasil, nirman komiti, kami hodes so hasil lo, prabak kolde aku baguti hasil. Tapi shot, tenai koi thakil, akar pi shot, kamka jaku huanai, kami maze-maze, ini kau satu di sari jone alusan aku, kalau alusan aku ini, kami aku hodut tanah pau. Tapi shot, আমি তেওঁৰ লগত প্ৰবাদ কলিতাৰ লগত কাম কৰাৰ বিষয়ে প্ৰথমতে আলোচনা কৰিছিলোঁ যে এনেকৈ এনেকৈ কামটো কৰা তেওঁ কিন্তু কৈছিল যে মই তেনেকৈ কাম নকৰোঁ মই আলোচনাও নকৰোঁ তেনেকৈ কামো নকৰোঁ কোনে কোনে কি কৰে কৰিব তেনেকৈ কৈছিল কিমান টকা সেনচন হৈছিল 4 লাখ টকা কিমান টকা উলিয়াইছে 3 লাখ টকা উলিয়াইছে 3 লাখ টকা আজি কেইদিনমান আগতে আমি গম পালোঁ যে নিশ্চয় কিবা এটা হৈছে যে আমি যেতিয়া নলবাৰীৰ প্লেনিং অফিচত চাবলৈ যাওঁ চাবলৈ যাওঁতে আমি গম পালোঁ যে 3 লাখ টকা উলিয়াই আনিছে আৰু এইটো উলিয়াই আনিছে যোৱা ফেব্ৰুৱাৰী মাহৰ 26 তাৰিখে উলিয়াই আনিছে এইটো উলিয়াই আনি কাকো কোৱা নাই কামটো আকৌ হোৱা নাই কাম একো হোৱা নাই উলিয়াই আনি তেওঁ পইচা কি কৰিছে কি কৰা নাই নিৰ্মাণ সমিতিৰ সভাপতি কোন আছিল নিৰ্মাণ সমিতিৰ সভাপতি আছিল প্ৰভাত কলিতা তেওঁ কি দলীয় বিজেপিৰ কৰ্মী নেকি তেওঁ বিজেপিৰ কৰ্মী গতিকে আমাক কাকো কোৱা নাই পইচাটো সম্পৰ্কে আমি যোৱাকালিয়ে এই বিষয়ে আমি গম পাওঁ আপুনি নিৰ্মাণ সমিতিৰ মেম্বাৰ আছিলে মই নিৰ্মাণ কমিটিৰ এজন মেম্বাৰ আপুনি গম নাপায় এই বিষয়ে গম নাপাওঁ পইচাটো কিহৰ নামত চেংচন হ'ল সভাঘৰৰ নামত নেকি পইচাটো আমাৰ ৰণাগুছি বৰগোহাঁই ঘৰৰ সভাঘৰৰ নামত চেংচন হৈছিল এইটো পইচাটো আৰু আমাৰ আৰু এজন সদস্য আছে আমাৰ ইয়াৰে তেওঁ নলবাৰী গৈছে তেওঁ জয়ন্ত কলিতা তেওঁ এই বিষয়ে আকৌ গম নাপায় মানে আপোনালোক দুজন সদস্যক অন্তঘৰত ৰাখি তেওঁলোকে এই কামটো কৰিছে ৰাখি আমাৰ আৰু সদস্য বুলি কথা নাই আমাৰ ইয়াতে মন্দিৰ বান্ধা এখন গোহাঁই ঘৰ এখন স্থায়ী কমিটি আছে আৰু এই স্থায়ী কমিটিখনৰ কোনো মানুহে এই কথাটো তাৰমানে গম নাপায় মানে সকলোকে অন্ধকাৰত দেখি তেওঁলোকে পইচাটো ভক্ষণ কৰিছে পইচাটো আনিছে তেওঁ ভক্ষণ কৰিছে তেওঁলোকে পইচাটো তেওঁ কি কৰিছে কি কৰা নাই এতিয়ালৈকে আমি গম পোৱা নাই কিন্তু পইচাটো আনা বুলি আমি ইতিমধ্যে কাগজ পত্ৰ আমি নলবাৰী অফিচৰ পৰা আমি লৈ আহিছোঁ মানে তথ্যই সেইটো কথা কৈছে তেওঁলোকে যে পইচাটো উলিয়াইছে তেওঁ পইচাটো আনিছে ইয়াত লেখা আছে কাগজখনত লিখা আছে ইয়াতে আৰু তাত প্ৰভাত কলিতাই চহী কৰা কথাটো তাত লিখা আছে প্ৰভাত কলিতাই ইমান পইচা নিছে গুছি গেছে।